অংকিতা দত্তই প্ৰথমে শ্ৰীনিবাসৰ ওপৰত গোচৰ দিয়া নাই। শ্ৰীনিবাস বিবিয়েহে প্ৰথমে গোচৰ দিছে অংকিতাৰ বিৰুদ্ধে, তাৰ পিছতে ওলোটাই গোচৰ দিছে অংকিতাই। আৰক্ষীয়ে দুয়োটা গোচৰ নিৰপেক্ষভাৱে বিচাৰ কৰিব বুলি আশাবাদী সাংসদ গৌৰৱ গগৈ। টুইট কৰিলে, সেই টুইটৰ বিপৰীতে অল ইণ্ডিয়া যুৱ কংগ্ৰেছ সভাপতি ডেফামেশ্যন এটা কেছ দিলে। প্ৰথম কেছ শ্ৰীনিবাসে দিছে। যদি আপোনালোকে ভাবে কি প্ৰথম কেছ অংকিতা দত্ত ডাঙৰীয়ানী দিছে, তেওঁ প্ৰথম কেছ তেওঁ দিয়া নাই। প্ৰথমে ডেফামেশ্যন কেছ শ্ৰীনিবাসে দিলে, তাৰ বিপৰীতে অংকিতা দত্ত ডাঙৰীয়ানী নিজৰ এটা কাউণ্টাৰ কেছ দিছে। এতিয়া দুটা কেছ আছে আৰু মোৰ আইন ওপৰত বিশ্বাস আছে কি দুটাই কেছ তেওঁলোকে আমাৰ পুলিচ অধিকাৰীখিনি নিৰপেক্ষভাৱে যদি চায় তেতিয়াও ন্যায় হ'ব।